চুলি ফটা চুলিবোৰ আধাতে চিঙি যোৱা চুলি খৰা লগতে চুলি পকিবলৈ লোৱা অকালতে আৰু উফিৰ সমস্যা এই গোটেইবোৰ নোহোৱা হ'ব মাত্ৰ এটা পেকতে চুলিখিনি আধাতে চিঙি যোৱা বা চুলি ফটা লগতে চুলি খৰা আৰু চুলিখিনি অকালতে পকিবলৈ লোৱা এই সকলোখিনি সমস্যা এটা পেকেৰে আপোনালোকে যথেষ্টখিনি উপকৃত হ'ব পাৰিব আৰু যথেষ্টখিনি সুফল পাব পেকটিত মই কি কি বস্তু ব্যৱহাৰ কৰিছোঁ সেই বস্তুখিনি আপোনালোকক মই ভিডিঅ'টোৰ শেষত সম্পূৰ্ণকৈ দেখুৱাই দিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বহুতে শেষলৈকে নাচাই পেলাই আৰম্ভণিতে সোধে বা তেওঁলোকে বুজি নাপায় সেইবাবে কৈ দিছোঁ আৰু এটা কথা চুলিখিনি আমাৰ যিহেতুকে এতিয়া বতাহৰ দিন লগতে গাড়ী মটৰত গ'লে চুলিবোৰ আমাৰ বহুতৰে বিশেষকৈ দীঘল চুলি যাৰ তেওঁলোকে এই সমস্যাটোৰ সন্মুখীন প্ৰায়ে হয় চুলিখিনি ফাটি যায় আধাতে চিঙি যায় চুটি চুটি চুলি হয় মাজতে বৰ বেয়া দেখি গতিকে এনেকৈ যদি আপোনালোকে ঘৰুৱা পদ্ধতিখিনি অৱলম্বন কৰে বা আপোনালোকে লগাই তেতিয়াহ'লে যথেষ্ট সুফল পাব আচলতে আমি কেমিকেলবোৰ ব্যৱহাৰ কৰিব পাৰোঁ ব্যৱহাৰ কৰাৰ কিছুদিনলৈ বহুত বেছি ভাল লাগে কিন্তু লাহে লাহে চুলিখিনি ডেমেজ হৈ যায় দেখিবলৈ পাওঁ আৰু মই চুলিত এনেকৈ ঘৰুৱা বস্তুৱেই ব্যৱহাৰ কৰি আহিছোঁ কোনো ধৰণৰ বজাৰৰ বস্তু তেনেকৈ ব্যৱহাৰ নকৰোঁ অকল পেৰাছুট নাৰিকল তেল মই সপ্তাহত দুদিনকৈ লগাওঁ যেনেকৈ আমাৰ খাদ্যৰ প্ৰয়োজন ঠিক তেনেকৈ চুলিখিনিৰো খাদ্যৰ প্ৰয়োজন আছে বুলি মই প্ৰয়োজনবোধ কৰোঁ সেইবাবে আচলতে লগাওঁ আৰু সকলোকে মই ছাজেষ্টো কৰোঁ যে চুলিত অইল লগাব লাগে পাৰিলে অইলখিনি অকণমান গৰম কৰি ঠাণ্ডা হোৱাৰ পিছত লগালে বেছি ভাল মাছাজ কৰিলে ভাল চুলিখিনি সেইটো সদ অইলিং মাছাজ বুলি কয় আৰু এই পেকটো মই এইখিনি ধুনীয়াকৈ বনাই লৈছোঁ এতিয়া চুলিত এপ্লাই কৰিম আৰু আমি পানী বেছিকৈ খাব লাগে চুলি আৰু স্কিনখন ভালে ৰাখিবলৈ হাইড্ৰেট তেতিয়া হৈ থাকে আমাৰ চুলিখিনি বা স্কিনখন পানীটো বহুত বেছি জৰুৰী আৰু গোটেইখিনি বস্তু নেচাৰেল বস্তু ঘৰুৱা বস্তু কোনো ধৰণৰ ছাইড এফেক্ট নাই আৰু এটা কথা এই বস্তুখিনি আপোনালোকে ব্যৱহাৰ কৰিলে কোনোবাই যদি কিবা কাৰণত সুফল নাপায়ো কিন্তু পাবই পোৱাটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ যিহেতুকে মই নিজে ব্যৱহাৰ কৰিছোঁ নিজে সুফল পাইছোঁ যিকোনো এটা বস্তু মই ব্যৱহাৰ কৰিহে আপোনালোকৰ লগত শ্বেয়াৰ কৰো এনে কোনো এটা বস্তু মই যিকোনো কৈ দি নিদিওঁ কাৰণ সকলোৰে চুলি স্কিন সকলোৰে বাবে গুৰুত্বপূৰ্ণ সমানে সেইবাবে এনেকৈ আমি এপ্লাই কৰিম চুলিৰ গুৰিত এপ্লাই কৰিব লাগে চুলিৰ গুৰিত এপ্লাই কৰিলেহে চুলিখিনি গোটেইখিনি চুলিয়ে পাই যাব অকল যদি আমি চুলিখিনিৰ গুৰিত এপ্লাই নকৰি আগত কৰি দিওঁ তেতিয়াহ'লে নহ'ব এনেকৈ আৰু ইচ্ছা কৰিলে আপোনালোকে ৰাতি ধুনীয়াকৈ অইলটো লগাই পেলাই ৰাতিপুৱাও এই পেকটো লগাব পাৰে তেতিয়াও কোনো কথা নাই আৰু পাৰিলে আচলতে পেকটো লগোৱাৰ দিনাখন চেম্পু কৰিব নালাগে নেক্সট দিনাখন কৰিলে বেছি ভাল বা বেছি ভাল ৰিজাল্ট এটা পোৱা যায় এনেকৈ গোটেইখিনি চলিতে মই এপ্লাই কৰিম আৰু আগতে ইতিমধ্যে আপোনালোক বহুতে সুফল পোৱা বুলি জনাইছে মোৰ চুলিত লগোৱা চুলি সৰা ৰোধৰ বাবে দিয়া পেকটো বহুত বেছি ভাল লাগে যেতিয়া মই দিয়া ভিডিঅ'সমূহ আপোনালোকে ব্যৱহাৰ কৰি এটা ভাল ৰিজাল্ট পোৱা বুলি কয় সেইটো আৰু বেকগ্ৰাউণ্ডটো আপোনালোকে ইগন'ৰ কৰিব যিহেতু বাহিৰত মই ভিডিঅ'টো বনাই আছোঁ ভিতৰত আচলতে চুলিত কিবা লগালে ঠাইবোৰ লেতেৰা হৈ যায় যে সেইবাবে বাহিৰতে মই ভিডিঅ'টো বনাইছোঁ আৰু লগোৱাৰ সময়ত আপোনালোকে ধুনীয়াকৈ এইখিনি এনেকৈ দিব চুলিখিনি এনেকৈ লৈ পেলাই অকণমান ধৰিব যিহেতুকে পিঁয়াজ আছে আৰু বহুতে কয় যে পিয়াঁজৰ গোন্ধটো বেয়া পাওঁ বা পিঁয়াজ লগাব নোৱাৰোঁ তেওঁলোকক উদ্দেশ্যি এটা কথা কৈছোঁ চুলি সৰা ৰোধ কৰিবৰ বাবে পিঁয়াজতকৈ উত্তম বস্তু একো নাই পিঁয়াজ থাকিলে অকণমান চকুত ধৰে একো কথা নাই পিঁয়াজ লগাবই লাগিব আৰু চুলি সজাতো বহুত বেছি সহায় হয় পিঁয়াজ লগালে মোৰ বহুত বেছি চুলি সৰিছিল এটা টাইমত আৰু এতিয়াও কেতিয়াবা যদি যত্ন লোৱাৰ অভাৱ হয় বা তেনেকৈ সদায় গাড়ীত অহা যোৱা কৰোঁ চুলিখিনিত যদি অইল নলগাওঁ লগতে যদি কোনো এটা মানে যত্ন নকৰোঁ তেতিয়াহ'লে হৈ যায় কেতিয়াবা মই তাৰপিছত পুনৰ এনেদৰে লগাই দিওঁ আকৌ ঠিক হৈ যায় একেবাৰে চকুৰ পানী ওলাই যায় সকলোৰে ওলাব পিঁয়াজ যিহেতু আছে কৈছোৱে আৰু এই পেকটো লগাই পেলাই আপোনালোকে দুঘণ্টা সময় থাকিব দুঘণ্টা থকাৰ পিছত ধুই দিব বিভিন্ন কামো কৰি থাকিব পাৰিব এনেকুৱা নহয় যে পেকটো লগাই পেলাই বহি থাকিব লাগিব বহুতে সুধিছিল চুলি ভটা কেনেকৈ আমি ৰোধ কৰিব পাৰোঁ ঘৰুৱা পদ্ধতিৰে আৰু যদি উফিৰ সমস্যা আছে বহুত আপোনালোকৰ এই পেকটোৰ লগত অকণমান নেমু টেঙাও দি দিব চেপি তেতিয়া উফিৰ সমস্যাটো একেলগে নোহোৱা হ'ব মোৰ যিহেতুকে উফিৰ সমস্যা নাই সেইবাবে মই নেমু টেঙাটো এড কৰা নাই আৰু বস্তুখিনি আপোনালোকে ভিডিঅ'টোৰ শেষত চাই ল'ব মই কি কি বস্তু ব্যৱহাৰ কৰিছোঁ আজিৰ এই পেকটিৰ বাবে বহুত বেছি ভাল ৰিজাল্ট এটা আপোনালোকে দেখিবলৈ পাব মোক মাথো জনাবলৈ নাপাহৰিব মই গোটেইখিনি লগাই লওঁ এনেদৰে এয়া মোৰ এই পেকটি লগাই লোৱা হৈ গ'ল এতিয়া মই ধুনীয়াকৈ চুলিখিনি বান্ধি থৈ দিম ভিডিঅ'টি আৰু বৰ বেছি দীঘলীয়া নকৰোঁ ইমানতে এৰিছোঁ কি কি বস্তু লগাইছোঁ আপোনালোকে চাই লওক বস্তুখিনি আৰু সকলো ভালে থাকক সুস্থ থাকক হাঁহি থাকিব পুনৰ নতুন ভিডিঅ' এটিৰে আপোনালোকক লগ পাম যদি সেই পেজত নতুন পেষ্টি ফ'ল' কৰিব ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে এনেকুৱা ঘৰুৱা ঘৰুৱা পদ্ধতি কিছুমানেৰে নিজৰ স্কিনখন বা চুলিখিনি যত্ন ল'ব পাৰে আৰু পিম্পলছৰ কথাটো মই নকওঁ বহুতে তাৰ ওপৰত ভিডিঅ' দিব দিয়ে কাৰণ মোৰো এটা টাইমত বহুত বেছি ওলাইছিল সেইটো বয়সৰ লগে লগে আমাৰ পিম্পলছটো হয় মাথো পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিলেই হ'ল স্কিনখন আৰু যিকোনো বস্তু ব্যৱহাৰ কৰিব নালাগে তেতিয়া স্কিনখন ভালতকৈ বেয়া হৈ যায় এনে নৰ্মেল পিম্পলচ ওলালে আমি ভালকৈ এনেকৈ চুই থাকিব নালাগে বা নখ লগাব নালাগে লগালে আচলতে দাগটো ৰৈ যায় আৰু পিছলৈ বহুত বেয়া হয় এনে পিম্পলচ হ'লে সেইটো নিজে নিজে কমি যাব সময়ত আপোনালোকে বস্তুখিনি চাই লওক চুলিত লগোৱা মই নিজেও এইবোৰ ব্যৱহাৰ কৰিছো আৰু আজিলৈ বিভিন্ন ৰেমেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ বা মই নিজেও ব্যৱহাৰ কৰোঁ তাৰ ভিতৰত যদি এই গোটেইখিনি বস্তু এনেদৰে ব্যৱহাৰ কৰি আপোনালোকে চুলিত লগাই তেতিয়াহ'লে আপোনালোকে বহুকেইটা সমস্যাৰ সমাধান এটা পেকতে পাই যাব তাৰ বাবে প্ৰয়োজনীয় বস্তুখিনি আপোনালোকক মই দেখুৱাবলৈ লৈছোঁ এয়া হৈছে পিঁয়াজ আৰু বহুতে কয় যে মোৰ চুলি সৰে বহুত কিন্তু মই পিঁয়াজ লগাব নোৱাৰোঁ এটা কথা কৈছোঁ যদিহে আপোনালোকৰ নৰ্মেলি চুলি সৰে কোনো ভিতৰুৱা সমস্যা নাই বাহ্যিকভাৱে সৰে তেতিয়াহ'লে আপোনালোকে পিঁয়াজটো লগাব লাগিব চুলি সৰাৰ বাবে একেবাৰে উত্তম উপায় হৈছে পিঁয়াজ আৰু চুলি গজাতো সহায় কৰে পিঁয়াজে কাৰণ মই নিজে বহুত বেছি প্ৰমাণ পাইছোঁ এই পিঁয়াজ ব্যৱহাৰ কৰি লগতে এয়া হৈছে এল'ভেৰা জেল মই কেতিয়াবা পতঞ্জলিও ব্যৱহাৰ কৰোঁ আজি ঘূৰাই লৈছোঁ এইয়া আৰু মই এইখিনি কোনো ধৰণৰ বাকলি গুচাই নলওঁ ডাইৰেক্ট এনেদৰে দি দিওঁ মিক্সি জাৰটোত আৰু এইখিনি হৈছে চাহপাত চাহপাতে আমাৰ চুলিখিনি ধুনীয়া কালাৰ ঠিক হৈ থকাত মানে কালাৰটো যাতে কোনো ধৰণৰ বেয়া নহয় আমাৰ যিখিনি অৰিজিনেল কালাৰ সেইখিনি সহায় কৰে লগতে আপোনালোকৰ চুলিত পকা সমস্যাটো বহুখিনি ৰোধ কৰিব চাহপাতটো বহুত বেছি উপকাৰী আমাৰ চুলি বা স্কিনৰ বাবে এই গোটেইখিনি বস্তু মই ধুনীয়াকৈ মিক্সিত মাৰি ল'ম তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ এয়া মোৰ পেকটো বনাই লোৱা হৈ গ'ল গোটেইখিনি বস্তু ধুনীয়াকৈ মিক্সিত দি পেষ্ট বনাই লৈছোঁ